দুপৰীয়া আহাৰ ব্যৱস্থা কৰিছো জ্যোতিবন ৰঙ্গমঞ্চৰ ওচৰত আমি দুপৰীয়া আহাৰ ব্যৱস্থা কৰিছো বিলগাঁও টেঙানি আৰু এমহৰা গেলাবিলৰ আমাৰ ৰাইজসকলক তালৈ গৈ দুপৰীয়া আহাৰ গ্ৰহণ কৰিবলৈ অনুৰোধ জনাইছো বৰুপথাৰ উৰিয়ামগাঁত লাওজান চুঙাজান ৰাইজৰ বাবে আমি চেয়াগুৰি ফিল্ডত দুপৰীয়া আহাৰৰ ব্যৱস্থা কৰিছো গতিকে সকলো ৰাইজক আমি চেয়াগুৰি ফিল্ডলৈ যাবলৈ অনুৰোধ জনাইছো লাওজান চুঙাজান সৰুপথাৰ আৰু বিলগাঁও টেঙানি গেলাবিল ৰাইজসকলক আমি জ্যোতিবন ৰঙ্গমঞ্চৰ ওচৰলৈ গৈ দুপৰীয়া আহাৰ গ্ৰহণ কৰিবলৈ অনুৰোধ জনাইছো ধন্যবাদ সভালৈ আহিছো তেওঁলোকক আমি কালিবাৰী দুপৰীয়া আহাৰ গ্ৰহণ কৰিবলৈ অনুৰোধ জনাইছো বিলগাঁও গেলাবিল টেঙানি ৰাইজসকলক আমি জ্যোতিবন ৰঙ্গমঞ্চৰ ওচৰত দুপৰীয়া আহাৰ গ্ৰহণ কৰিবলৈ অনুৰোধ জনাইছো আৰু গেলা আৰু সৰুপথাৰ নাওজান Thank you.